সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো? তোমাৰ বাবেই মোৰ শব্দৰ দুহাতত গজি উঠে হুমুনিয়া। পাণ বজাৰলৈ নাযাবা সন্ধিয়া, সান্ধ্যয়নেৰে মাতাল দীঘলী পুখুৰী পাৰ। অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ, কিমান অশান্ত বতাহ, নিশান্ত কামনা। সাগৰিকা, তুমিতো জানাই মই প্ৰেমিক চৰাই। তোমাৰ অভিমানৰ পুখুৰী সিঁচি লৈ আহিম দৰিকণা, মোৰ একোৰে মন নাচিবহি। মই দৰিকণা ধৰিবলৈ বৰশী নাবাওঁ, তোমাৰ দুখৰ পোচাক ধুবলৈ মই থোবা হওঁ। তুমি কি ভাল পোৱা গৰমত? চিত্ৰা, মেৰিণ্ডা নে পেপচি, থামছ আপ? আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ। কলা পানীত কলা দেখাই যৌৱন প্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ। তুমি কি ভাল পোৱা, মেডোনা নে মাইকেল জেকচন? মোক বধিৰ কৰি পেলোৱা সাগৰিকা, সেই চিঞৰ বুভুক্ষ মানুহৰ মই সহিব নোৱাৰো। আশীৰ দশকৰ মাজেৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক সোধা বেত্ৰাঘাতৰ সংজ্ঞা। আইসকলক সোধা তেওঁলোকক কিমান বাৰ উলংগ কৰা হৈছিল আন্ধাৰত। চোলাৰ জেপত যেতিয়া লৈ ফুৰো হৃদয় ৰঙৰ এটি খাম, বন্ধুসকলে মোক জোকায় কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড। তেওঁলোকেতো নাজানে যে তাত লিখা থাকে বসন্ত আৰু প্ৰেমৰ ঠিকনা। তুমি কেতিয়াবা চিচিফাছৰ সাধু শুনিছানে? স্পাৰ্টাকাছৰ কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটো লৈ উভতে শিক্ষক বাইৰন। টিভিত মৰে খেতিয়ক কিডছ, মহানগৰীত মৌন বুদ্ধ, মৃত ঈশ্বৰ, ক্ৰুশবিদ্ধ যীশু। তুমি হিকমতক কেতিয়াবা হাত দুখন খুজিছানে? লৰকাক, নেৰুদাক? খাবা খোৱা মোৰ হৃদয়ৰ ৰাছিয়াৰ ভটকা, খাই জানোচা হাঁহে খিলিখিলাই তোমাৰ হৃদয়ৰে পাখ খৰিকা যায়। মই ধূমপান কৰো, ই মোৰ নিচা। তুমি এটা গানৰ চিগাৰেট। লগ পালে মোৰ দেউতাক সুধিবা, তেওঁৰ নিচা অৰণ্যৰ সেউজীয়া আৰু পথাৰৰ দুখ, শোষণৰ ভাৰত তেওঁ এজন পূজা মানুহ। সাগৰিকা, দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই। এদিন তুমিও গুচি যাবা মোৰ বুকুৰ ৰক্ত জপা ছিঙি। জালুকবাৰী নাইবা গৃহিণী। দুখৰ বতাহতো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান, ঔ নতুন দিনৰ আং চাং চুকি দি যাবা মোৰ কলমত তেজৰ চিয়াহী, বাৰুদৰ আখৰ লিখিম। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো? ধন্যবাদ। বহুদিনৰ মূৰত লগ পাই গলো মঞ্জিলক হঠাতে। পৰিৱেশটো বিৰাট ধুনীয়া, কবিতাই হৈ গ'ল আৰু কবিতাই হৈ গ'ল। আৰু কবিতা বুলি ক'লে জনপ্ৰিয় প্ৰণৱ দাৰ এই কবিতাটোৱে মনলৈ আহে, গতিকে মাতি দিলোঁ দেই, বেয়া নাপাব। ভুলে শুদ্ধে মাতি দিলোঁ আৰু। থেংক ইউ।